বর্তমান মই জেডিএসএ ফিল পাই গলি ইয়াতে জুবিংগা কাহিব জুবিংগাক বার্থডে ইয়াত পতা হৈছে আজি ৰাতিলে বহুত ডাঙৰ ফাংচন হ'ব এতিয়া আমি ভিতৰলে সোমাই যাম গতিকে বলক মই এতিয়া ভিতৰলৈ সোমাইছোঁ গেটৰ পৰা ভিতৰলৈ সোমাইছোঁ ইয়াৰ পৰা এটা ভিউ দেখাইছোঁ আপোনালোকক চাই লওক এইটো চাওক জুবিংগাকৰ যি 50 ফুট ওখ যিটো প্ৰতিমূৰ্তি বনাম বুলি কৈছিলে তেনেকৈ বনালে চাওক ইমান ধুনীয়া লাগিছে মই ওচৰ পৰাকৈ দেখুৱামগৈ ইয়াৰ পৰা এবাৰ জুম কৰি দেখুৱাইছোঁ আপোনালোকক এতিয়া মই আহি আছোঁ আৰু ভিতৰলৈ ওচৰৰ পৰা সকলোবিলাক দেখুৱাম গতিকে ভিডিঅ'টো লাগে কণ্টিনিউ চাই থাকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এডাল মই 360 আপোনালোকক ভিউ দেখুৱাই লৈছোঁ চাউণ্ডটো ভালকৈ আপোনালোকে নুশুনিব পাৰে ইয়াত মানে চাউণ্ড এতিয়া বৰ্তমান টেষ্ট কৰি আছে মানে সেইটো কাৰণে চাউণ্ডটো ভাল নাপাবও পাৰে গতিকে উপায় নাই তেওঁ এনেকৈ কৈ দিছোঁ আপোনালোকক চব বিশাল ষ্টেজটো এইটোৱে হয় ইয়াত সকলোবিলাক ছিংগাৰ আহি আজি গান গাব চব কিমান ডাঙৰকৈ বনাইছে ষ্টেজটো অলপ ওচৰৰ পৰা দেখুৱাইছোঁ বৰ্তমান এতিয়া চাউণ্ড টেষ্ট কৰি আছে ইয়াত
এইটো ৰংঘৰ এটা মেইন ষ্টেজটো আপোনালোকক ওচৰৰ পৰা ভালকৈ দেখুৱাম এটা বৰ্তমান ছাউণ্ড ছিষ্টেম চেক কৰি আছে বলকতেও আপোনালোকক ওচৰৰ পৰা অলপ দেখুৱাৰ চেষ্টা কৰিম পাছত দেখুৱাব নহ'ব পাছত মানুহৰ বহুত ভিৰ লাগিব এতিয়া দেখুৱাওঁ অলপ এইটোৱে হ'ল বিশাল সেই ষ্টেজটো আকৌ কৈছোঁ ইয়াত সকলো ছিংগাৰ আহি আজি ইয়াত গান গাব লাইট লাইট চাওক না কিমান লাইট লগাইছে আপোনালোকৰ ৰাতিৰ পৰিৱেশটো বেছি ভাল হ'ব দেখুৱাবলৈ মই ৰাতিও ভিডিঅ' বনাই দেখুৱাম এতিয়া অলপ দিনৰ পৰিৱেশটো আপোনালোকক দেখুৱাই লৈছোঁ ৰাতিও মই এক্সট্ৰা ভিডিঅ' বনাম কেই টকা গাহৰি মাংস এশ টকা কিমান পিছ আছে